ফাইনেলি আয়েছৰ বাৰ্থডে আহিয়ে গ'ল আৰু আয়েছৰ বাৰ্থডেত মই ট্ৰেইন কেক বনাইছিলোঁ। কেনেকৈ কি কৰিছিলোঁ আৰু কি হ'ল সকলোখিনি দেখুৱাবৰ কাৰণে চাই থাকক মোৰ শেষলৈকে। চ' হাই এভৰিৱান, মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু লগতে দেখিছে মই ইয়াক প্ৰথমে ক্ৰীমখিনি বিট কৰি ল'লোঁ ভালকৈ, যিহেতু আয়েছৰ কাইলৈ বাৰ্থডে আছিলে। তাৰ বাবে মই মানে দুটা কেক বনাম, এটা চকলেট ফ্লেভাৰ আৰু এটা আছিলে ট্ৰেইন কেক। চকলেট ফ্লেভাৰ মই বনাইছিলোঁ, মানে আয়েছক যিহেতু দুটা কেক প্ৰয়োজন আছিলে, সি স্কুলো এটা কেক নিব, তাৰ বাবে মই বহু ৰাতি হৈ গৈছিলে কেক বনোৱা। আৰু লগতে মোৰ দুটামান অৰ্ডাৰো আছিলে, সেইখন মই আপোনালোকক ফাইনেল লুককেইটা দেখাম। এয়া দেখিছে প্ৰথমে এটা মই মানে কেক বনালোঁ, যিটো মানে বৰ মৰম লগা আছিলে, কাষ্টমাইজ কৰিছিলে, সেইটো এটা অৰ্ডাৰ আছিলে। আৰু লগতে এইটো এটা অৰ্ডাৰ আছিলে, এইটো কাষ্টমাইজ কৰিছিলে, এইটো মই অৰ্ডাৰ কমপ্লিট কৰি ৰাখিলোঁ। আৰু লগতে যিকেইটা কেক দেখিছিলে মই মানে বনাই ৰাখিছিলোঁ, এটা স্পাইডাৰ কেক আৰু পালিচ কৰি ৰাখিছিলোঁ, সেইকেইটা মই মানে আয়েছৰ কাৰণে বনাইছিলোঁ। আৰু শেষত মানে কেকটো বনাই থাকোঁতে গমেই পোৱা নাই কিমানখিনি কাঁহী বাতি ওলাল। তাৰপাছত দেখিছে এইটো ৰাতিপুৱা মানে এটা আয়েছৰ এইটো স্পাইডাৰ কেক। এইটো কেক লৈ মই আয়েছৰ লগত স্কুললৈ গ'লোঁ, তাৰ বাৰ্থডে চেলিব্ৰেশ্যন কৰিলোঁ। বহুত বেছি ভাল পাইছিলে সি, বহুত বেছি এনজয় কৰিলে লগৰবোৰৰ লগত। দেখিছে আপোনালোকে, হাঁহিতে গম পাইছে চাগে আয়েছে কিমান বেছি ফূৰ্তি পাইছিলে। তাৰ ৰেড কালাৰ টি চাৰ্ট আৰু লগতে স্পাইডাৰ কেক, তাৰ মানে বহুত বেছি ভাল লাগিছিলে। এতিয়া যিহেতু আয়েছৰ মানে কেক কটা হৈ গৈছে, ফাৰ্ষ্ট কেকটো তাৰ স্কুলতে কাটিলে আৰু লগতে লগৰবোৰৰ লগত সি এইখিনি এনজয় কৰিলে। এতিয়া ঘৰলৈ মই আবেলি এতিয়া দেখুৱাই আছোঁ আপোনালোকক, মানে যিবোৰ মই ইনভাইট কৰিছিলোঁ আলহীবোৰো আহিলে। আৰু লগতে কেকটো মই কমপ্লিট কৰি আছোঁ, যিখিনি মানে ট্ৰেইন কেক মই দেখিছে আপোনালোকক ৰাতি মই যিখিনি পালিচ কৰি ৰাখিছিলোঁ দুটা কেক, সেইখিনি এইটো দেখিছে ফাইনেল লুক। ফাইনেলি মোৰ ট্ৰেইন কেকটো কমপ্লিট হৈ গ'ল। এতিয়া আয়েছৰ যিহেতু কেক কটাৰ সময় আহি গ'ল, এতিয়া যিখিনি কাপ কেক আছিলে সেইখিনিও মানে আফৰিনে ভালকৈ সজাই ল'ব। এয়া দেখিছে আয়েছেহে কৈ আছে ক'ত কাপ কেক ৰাখিব, ক'ত নাৰাখিব। সি মানে এইবোৰ কৰি বহুত ভাল পায়। আৰু লগতে আজি যিহেতু সি ট্ৰেইন কেক পাইছে, তাৰ বাবে তাৰ বহুত বেছি এনজয় কৰিলে সি, আৰু বহুত বেছি সুখীও আছিলে সি। আপোনালোকে নিশ্চয় গম পাই চাগে মোৰ অনলাইন ক্লাছ, অফলাইন ক্লাছ চলি আছে। যদি আপোনালোকে আগ্ৰহী হয় তেতিয়াহ'লে যোগাযোগ কৰিব। আৰু দেখিছে এতিয়া তাৰ যিহেতু আয়েছৰ মানে ট্ৰেইন কেকটো পাই পেলাই বহুত বেছি ফূৰ্তি আছিলে। আৰু এতিয়া শেষত কেকটো কটা সময় আহিয়ে গ'ল। ইমান বেছি সজোৱাৰ পাছত কেকটো কাটি দিবলৈ বহুত বেছি বেয়া লাগে, কিন্তু উপায় নাই, কেকটো কাটিবই লাগিব। গতিকে আয়েছে কেকটো কাটি দিলে। সকলো ভালে ভালে হৈ গ'ল, আৰু লগতে মোৰ আপলোড কৰাহে অলপ দেৰি হৈছে, আপোনালোকে তাৰ বাবে ক্ষমা কৰিব। আৰু দেখিছে এয়া আয়েছে বহুত বেছি ফূৰ্তি কৰিলে। এয়া দেখিছে অলপমান খোৱাবোৰ দেখুৱাই দিলোঁ। সকলোৱে ভালদৰে খালে আৰু ঘৰ মানে ভালকৈ বাৰ্থডেটো আমাৰ চেলিব্ৰেশ্যন হৈ গ'ল। এতিয়া পিছদিনা মোৰ যিকেইটা অৰ্ডাৰ আছিলে সেইকেইটা কমপ্লিট কৰি মই তেওঁলোকক ডেলিভাৰী দিলোঁ। এইটো বৰ বেছি মৰম লগা কেক আছিলে, আপোনালোকক কেনেকুৱা লাগিলে জনাবচোন। আজিলৈ ইমানেই আছিলে, নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পোৱাৰ আশাৰে